নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। ভাৰতে নিজৰ তৃতীয়খন টি টুৱেণ্টি বিশ্বকাপৰ গ্ৰুপ মেচ খেলিবলৈ গৈ আছে 12 তাৰিখৰ নিশা 8 বজাত, আৰু প্ৰতিপক্ষ হৈছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, আমেৰিকা যুক্তৰাষ্ট্ৰ। হোম টীম নাছাউ কাউণ্ট্ৰি গ্ৰাউণ্ডতে খেলখন হ'বলৈ গৈ আছে। গতিকে USA পাকিস্তানৰ লগত আপছেট কৰি আহিছে, তেওঁলোকৰ পাকিস্তানৰ লগত আপছেট কৰি অহাৰ কাৰণে, পাকিস্তানক ইমান হৰুৱাই অহাৰ কাৰণে তেওঁলোকেতো কেতিয়াও হৰুৱাই পোৱাই নাছিলে। গতিকে এটা মানে সাধাৰণতে মনোবল পূৰা হাই হৈ আছে। আমাৰ ইণ্ডিয়াও পাকিস্তানক হৰুৱাই আহিছিলে, গতিকে ইণ্ডিয়াই পাকিস্তানক হৰুৱাই অহাৰ কাৰণে ইণ্ডিয়াৰতো মনোবল আৰু বেছি হাই হৈ আছে। গতিকে পাকিস্তানক হৰুৱালে বুলিয়ে জানো USA ইণ্ডিয়াকো হৰুৱাব পাৰিব, সেইটো এটা কথা থাকে। পাকিস্তানক হৰুৱা কথাটো বেলেগ, ইণ্ডিয়াক হৰুৱাটো সহজ কথা নহয়, কাৰণ আজিলৈকে ইণ্ডিয়াক আফগানিস্তানৰ নিচিনা টীমে হৰুৱাব পৰা নাই। ক্ৰিকেট খেলত যি টি হৈ যায়, কিন্তু ইণ্ডিয়াক আজিলৈকে আফগানিস্তানৰ দৰে টীমে কিন্তু হৰুৱাব পৰা নাই। তেনেস্থলত USA কি হৰুৱাব, সেইটো কিন্তু প্ৰশ্নৰ বিষয়। যদিও বা তেওঁলোকৰ হোম এডভান্টেজটো পাব, ইমান তাত ইমান খেলি থকা আগৰ পৰা, বছৰ বছৰ ধৰি ইমান দিনৰ আগৰ পৰা তেওঁলোকে পৰিস্থিতিবিলাক ভালদৰে জানে, USAৰ পিটছবিলাক কেনেকুৱা হয় কি কথা তেওঁলোকে ভালদৰে জানে, কেনেকৈ খেলিব লাগে ভালদৰে জানে, আৰু সেইটো পৰিস্থিতিৰ তেওঁলোকে সাধাৰণতে লাভ উঠাই পাকিস্তানক হৰুৱাবলৈ সক্ষম হৈছিলে। সেইটোৰ সাধাৰণতে জ্ঞান আছে কাৰণে পাকিস্তানক হৰুৱাবলৈ সক্ষম হৈছিলে। টীমটোত ভালেই ভাল ভাল কিছুমান প্লেয়াৰে আছে, কিন্তু যেতিয়া বিগেষ্ট অপ'নেণ্ট সন্মুখত আহিব পাকিস্তানত, পাকিস্তানটো পাকিস্তানেই, ইণ্ডিয়া যেতিয়া আহিব কি কৰিব সেইটো এটা কথা, বা ইণ্ডিয়াতকৈ আৰু সমপৰ্যায়ৰ টীম আছে, ইণ্ডিয়াতকৈ ওপৰৰ টীমো কিছুমান আছে, তেতিয়া কি কৰিব সেইটো চাবলগীয়া হ'ব। বাকী যি কি নহওক, এতিয়া বাৰু ইণ্ডিয়াৰ লগত খেল, গতিকে মোৰ অনুসৰি পাকিস্তানৰ লগত যিটো হ'ল ইণ্ডিয়াৰ লগত সেইটো পুনৰাবৃত্তি নহয়, কাৰণ তেনেকুৱা ধৰণৰে সদায় হৰুৱাব নোৱাৰে ডাঙৰ টীমক। তেনেকুৱা টীম এটা ওলাই আহি সদায় সদায় হৰুৱাব নোৱাৰে, কেতিয়াবা হৰুৱাই আৰু ধৰক। কিন্তু মই নাভাবোঁ যে USA ইণ্ডিয়াক হৰুৱাব পাৰিব, টক্কৰ দিব হয়তো, অলপ কিবা ফাইট দিব, কিন্তু ইণ্ডিয়াৰ যিটো ফৰ্ম, ইণ্ডিয়াৰ যিখিনি প্লেয়াৰৰ ফৰ্ম আমি দেখিছোঁ, সেইখিনি দেখি পেলাই তেনেকুৱা লগা নাই। গতিকে আমি এজ এ ইণ্ডিয়ান আমি ইণ্ডিয়াৰ পক্ষতে থাকিম, বাকী যোনেই নহওক প্ৰতিপক্ষ। আৰু সেইফালে যদি চাই আমাৰ ইণ্ডিয়ান টীমটোৰ কথা, ফৰ্মত আছে, ঋষভ পণ্ট ফৰ্মত আছে, বলিঙৰে সৈতে বলাৰসকল ধুনীয়া ফৰ্মত আছে, বুমৰাহ হওক, হাৰ্দিক পাণ্ডিয়া হওক, দেন বেটিঙেৰে সৈতে ৰোহিত শৰ্মাই অলপ ভাল ফৰ্মেই দেখুৱাইছে, সেইদিনাখন ইমান ডাঙৰ কনভাৰ্ট কৰিব নোৱাৰিলে, ছিক্স মাৰিছিলে, তথাপিতো যদি টিকি থাকিব পাৰে, টিকি খেলিব পাৰে, ডাঙৰ স্ক'ৰ হ'ব। গতিকে সেইদিনাখন অলপ বেছি এটেকিং হ'ল, বিৰাট কোহলিৰ ফালৰ পৰা বেছি এটেকিং হ'ল। এটা কথা কৈ থকা হৈছে যে বিৰাট কোহলিক অপেনিং পঠিয়াব নালাগে, বহুতে কৈছে, শুনিছোঁ মই, বিৰাট কোহলিক অপেনিং পঠিয়াব নালাগে, জয়সোৱালক অপেনিঙত খেলাওক, ৰোহিত শৰ্মাৰ লগত বিৰাট কোহলিক ওৱান ডাউন খেলাওক আৰু দুবেগ বাহিৰ কৰি দিয়ক, সেইটো এটা প্ৰশ্ন উত্থাপন হৈ আছিলে। কিন্তু চাবলগীয়া হ'ব, কাৰণ আমি দেখোঁ যে ৰোহিত শৰ্মাই ইমান বৰ বেছি চেঞ্জ নকৰে, চেঞ্জেছ নকৰে খেলটোত, যিটো যিকেইটা প্লেয়াৰৰ সৈতে জিকি থাকে সেইটো একেটা ইলেভেনেই তেওঁ কণ্টিনিউ কৰে। তেনেকুৱা ধৰণৰ ৰোহিত শৰ্মাৰ সেইটো এটা স্বভাৱ আমি আগৰ পৰা দেখোঁ, বৰ ইমান সাল সলনি নকৰে। 2023ৰ ক্ৰিকেট বিশ্বকাপতো দেখিছিলোঁ আমি, ইমান বৰ সাল সলনি নকৰে, সাল সলনি পক্ষ নাথাকে তেখেত। গতিকে ছেম ইলেভেন নমালেও ইমান বৰ সঠিক নহয়, কেতিয়াবা অলপ বেঞ্চ ষ্ট্ৰেণ্থটো চাব লাগে, বা বেলেগ প্লেয়াৰো চাব লাগে যদি কোনোবাই বেয়া কৰি থাকে। আৰু জয়সোৱালক যদি নমায় টীমটো আৰু অলপ ষ্ট্ৰং হ'ব, আমাৰতো অলৰাউণ্ডাৰ আছে, হাৰ্দিক পাণ্ডিয়াও ভালেই বলিং কৰি আছে আৰু বাকী বলাৰসকলেও ভালেই বলিং কৰি আছে, গতিকে ডুবে যদি নাথাকে, জয়সোৱাল আহি যায়, তেতিয়া মানে মাজত বেছি ষ্টেবিলিটিটো থাকে সাধাৰণতে, কাৰণ কোহলিয়ে মাজত খেল চলোৱাৰ দক্ষতাটো বেছি আছে, সকলোতকৈ বেছি খেল চলাব যদি কোনোবাই পাৰে মাজত কোহলি, গতিকে কোহলিক ওপৰত নেখেলাই সেই মাজলৈ লৈ যোৱাতে ভাল হ'ব, ছেকেণ্ডলৈ লৈ যোৱাতে ভাল হ'ব ওৱান ডাউনত। বাকী এতিয়া যদি আমি ক'বলৈ যাওঁ দুয়োটা টীমৰ হেড টু হেডৰ কথা, আজিলৈকে হেড টু হেডৰ নাই, দুয়োটা টীমৰ মাজত আজিলৈকে কেতিয়াও টি টুৱেণ্টি মেচ অনুষ্ঠিত হৈ পোৱা নাই, প্ৰথমবাৰ মুখামুখি হ'ব দুয়োটা টীম, কোনো খেলি মেলি নাই, গতিকে প্ৰথমবাৰ কোনে বাজি মাৰিবলৈ সক্ষম হ'ব সেইটো চাবলগীয়া হ'ব। ৰেংকৰ ফালৰ পৰা ইণ্ডিয়াটো পূৰা ধুনীয়া ৰেংক ভাৰতৰ, বিশ্বৰ আগশাৰী টীম হয়, আৰু USAটো এবাৰ নিজৰ তাত হৈছে বুলিহে সাধাৰণতে খেলিবলৈ পাইছে, কোৱালিফাই কৰি তেওঁলোক আহিবলগীয়া হোৱা নাই, গতিকে সেইটো ফালৰ পৰা চাবলৈ গ'লে, ৰেংকৰ ফালৰ পৰা চাবলৈ গ'লে ইণ্ডিয়া সাধাৰণতে ওপৰতে থাকিব। কিন্তু এটা কথা যে কিছুমান প্লেয়াৰ ভাল খেলিব, ধৰক মোনাংক পেটেল আমাৰ যিজন ভাৰতৰে প্লেয়াৰ, ভাৰতৰ এগেইনষ্টত খেলিব, ভাল খেলিব, ভাল খেলাৰ আশা আছে তেখেতে, ভাল প্লেয়াৰ হয়, প্লেয়াৰজন বেয়া নহয়, মোনাংক পেটেল আছে। কোৰে এণ্ডাৰছনে যদি বেট পায়, পাকিস্তানৰ লগত বেট পোৱা নাছিলে, কোৰে এণ্ডাৰছনৰ পৰা অলপমান সাৱধানে থাকিব লাগিব, কাৰণ নিউজিলেণ্ডৰ আগৰ প্লেয়াৰ আছিলে আৰু মানে খাল বহুত কিবা কৰি দিব পাৰে, মেচ ছিক্স মৰাৰ ক্ষমতা বহুত ৰাখে, গতিকে কোৰে এণ্ডাৰছন এজন প্লেয়াৰ হৈ গ'ল। এৰন জোনছ কেইজন বাৰু USA প্লেয়াৰ, নিজৰ প্লেয়াৰ তেওঁলোকৰ, গতিকে নিজৰ দেশৰ প্লেয়াৰ, বেলেগৰ পৰা যোৱা নাই, গতিকে সেই যিজন এৰন জোনছে অলপ ভাল খেলিছিলে, কানাডাৰ লগত ভাল খেলিছিলে, পাকিস্তানৰ লগতো এটা দুটা শ্বট মাৰিছিলে, গতিকে এৰন জোনছ এটা ডাঙৰ ইনিংছ খেলাৰ ক্ষমতা ৰখা প্লেয়াৰ হয়। তেখেতৰ নামটো চৰ্চাত আছিলে কিছু সময়ৰ বাবে, যিজন দাড়ি থকা অলপ ববুমাৰ টাইপৰ সেইজন প্লেয়াৰ এজন, গতিকে সেইজন প্লেয়াৰ থাকিব। আৰু আমাৰ সৌৰভ নেত্ৰভলকৰটো আছে, মই এক্সট্ৰাকৈ ভিডিঅ' দিছিলোঁ তেওঁৰ ওপৰত,
তেখেত এজন বলাৰ, গতিকে সেইজনে ভাল বলিং কৰে। আলি খান বোলা এজন আছে বলাৰ, আলি খানে ভাল বলিং কৰে, পাকিস্তানী মূলৰ প্লেয়াৰ হয়, ইউ এছ এ টীমটোত আছে আলি খান। গতিকে তেখেতেও ভাল খেলাৰ ক্ষমতা ৰাখে, ভাল বলিং কৰাৰ ক্ষমতা ৰাখে। কেনজিগে বুলি বলাৰ এজনে ভাল বলিং কৰিছিলে সেইদিনাখন, পাকিস্তানৰ লগতো কেনজিগে ভাল বলিং কৰিছিলে। গতিকে সেই কেনজিগে অলপমান মানে স্পিনাৰ এনেকুৱা কিছুমান আছে, স্পিন ফ্ৰেণ্ডলি উইকেট যিহেতু জানেই আপোনালোকে, তাত এতিয়া শ্ল' পিটছ, গতিকে স্পিনাৰসকলৰ পৰা অলপ সাৱধানে থাকিব লাগে, কাৰণ অলপ অচিনাকি টাইপৰ স্পিনাৰ আহি লৈ পেলাই কিন্তু অঘটন ঘটাই দিব পাৰে। গতিকে স্পিনাৰসকলক অলপ সাৱধান থাকি খেলিলে হ'ল। বাকী পেচাৰসকলক বাৰু খেলি ল'ব নিচিনাই লাগে ভাৰতীয় টীমটোৱে। বাকী ইণ্ডিয়াৰতো বলিং জুই হৈ আছে, বুমৰাহ অৰ্জদীপ মজা বলিং, আৰু মই ভাবোঁ যে আকৌ তেওঁলোকে পুনৰাবৃত্তি কৰিব। বুমৰাহেতো এতিয়ালৈকে যি দুখন মেচ হৈছিলে দুয়োখনতে মেন অফ দ্য মেচ পাবলৈ সক্ষম হৈছে একেৰাহে। গতিকে বুমৰাহৰ ফৰ্মটো ধুনীয়া হৈ আছে আৰু সেইটো ফৰ্ম তেওঁ অব্যাহত ৰাখিব। অৰ্জদীপেও ভাল কৰিব লাগে, যিদৰে সাধাৰণতে আয়াৰলেণ্ডৰ লগত মেচখনত কৰিছিলে, এইখনটো কৰিব লাগে বুলি ভাবোঁ। এইখন খেলৰ কাৰণে ভাৰতৰ প্লেয়িং ইলেভেন এনেকুৱা হ'ব পাৰে, যশস্বী জয়ছোৱাল, ৰোহিত শৰ্মা, বিৰাট কোহলি, ঋষভ পণ্ট, সূৰ্যকুমাৰ যাদৱ, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, অক্ষৰ পেটেল, জসপ্ৰীত বুমৰাহ, দেন মহম্মদ সিৰাজ আৰু অৰ্জদীপ সিং। যদি কিবা সাল সলনি কৰিব বিচাৰে তেন্তে জয়ছোৱালৰ ঠাইত দুবেগ ৰাখি পেলাই বিৰাট কোহলি আৰু ৰোহিত শৰ্মাক অপেনিং কৰিব পাৰে, যিটো সাধাৰণতে ছেম প্লেয়িং ইলেভেনো হ'ব পাৰে, তেনেকুৱাও হ'ব পাৰে। কিন্তু যশস্বী জয়ছোৱালক দিব লাগে বুলি সাধাৰণতে আমি ভাবোঁ, সকলোৱে কৈ আছে যে দিব লাগে তেখেতক। ইউ এছ এৰ প্লেয়িং ইলেভেন এনেকুৱা হ'ব পাৰে, ষ্টিভেন টেইলৰ, মোনাংক পাটেল, দেন আণ্ড্ৰিছ গোচ, এৰন জোনছ, নীতিশ কুমাৰ, কৰি এণ্ডাৰছন, হৰমিত সিং, যশদীপ সিং, কেনজিগে, নষ্টোছ কেনজিগে, দেন সৌৰভ নেত্ৰভলকৰ, দেন আলি খান। ইয়াৰ ভিতৰত মোনাংক পাটেল, দেন এৰন জোনছ, এওঁলোকে ভাল খেলি আছে, চাবলগীয়া হ'ব কি কৰে। কৰি এণ্ডাৰছন এনেকুৱা এজন প্লেয়াৰ যি খেল সলনি কৰিব পাৰে, আৰু আলি খান ভাল বলাৰ হয়, লগতে নেত্ৰভলকৰো ভাল বলাৰ, গতিকে এইকেইজনৰ পৰা অলপ সাৱধানে চলিলেই হ'ল। বাকী ৱেডাৰ ৰিপৰ্টৰ কথা ক'বলৈ গ'লে খেলৰ সময়ত কোনো ধৰণৰ বৰষুণৰ সম্ভাৱনা নাই, সেইটো যথেষ্ট ভাল কথা। গতিকে আশা কৰিছোঁ ভাল হ'ব খেলখন, আশা কৰিছোঁ ৰোহিত শৰ্মাৰ বেট চলিব, বিৰাট কোহলিৰো বেট চলা নাই, চলিব বুলি আশা কৰিছোঁ। আৰু সেইফালে সূৰ্যকুমাৰ পণ্টৰো বেট চলি আছে, পণ্টেতো খেলিব, ভাল খেলিব, কিন্তু মেইন কথাটো হ'ল যে কোহলি আৰু ৰোহিতে নিজৰ আচল ফৰ্ম ধৰিব লাগে। বাকী বলাৰসকলটো ভালেই হৈ আছে, অ'কে হৈ আছে, কোনে বেয়া নাই। গতিকে এনেকৈ যিমান সাধাৰণতে খেল জিকি জিকি গৈ থাকিব, এইখন খেল জিকাৰ পাছত হয়তো ভাৰতৰ ছুপাৰ এইট প্ৰায় ফিক্সেই হৈ যাব। ছিক্স পইণ্ট হৈ যোৱাৰ পাছত একো সাল সলনি খেলি মেলি নালাগে, ছিক্স পইণ্ট হৈ যোৱাটো মেইন কথা। গতিকে ইয়াৰ পাছত মোৰ বিশ্বাস আছে, এজ এ ইণ্ডিয়ান ফেন বিশ্বাসটো কৰিমেই, যে ইয়াৰ পাছত গোটেইকেইখন খেল জিকিব লাগে ইণ্ডিয়াই। মেইন খেল কিন্তু ছুপাৰ এইটতহে হ'ব, এতিয়া জাষ্ট আৰু ইমান বৰ টান খেল নাই, পাকিস্তানক হৰুৱাই ল'লে যদি আৰু টান খেল ইফালে ইমান নাই আৰু। গতিকে এই ভিডিঅ'টো মই ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ মানে প্ৰতিশ্ৰুতি মই বিদায় মাগিছোঁ। ধন্যবাদ। টি20 ৱৰ্ল্ড কাপৰ বিষয়ে আৰু ভিডিঅ' আহি আছে, আপোনালোকে সেইসমূহ চাব। ধন্যবাদ।